नमस्कार बंधुসকল मैं जित्र आपलोके चाइছে আসামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল প্ৰতিদিনৰ দ্বাৰা আজিও কেইবাটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো আপোনালোকৰ মাজলৈ। খুব এটা গুৰুত্বপূৰ্ণ ভিডিও আপোনালোকে ভিডিওটো শেষলৈ চাই থাকিব। আৰু বন্ধুসকল যদি তেওঁলোকে এই ভিডিওত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিও পাবলৈ চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক, যাতে যেতিয়াই মই জীৱৰ ভিডিও আপলোড কৰোঁ তাৰ নটিফিকেশ্যন সকলোতকৈ আগত আপোনাৰ মোবাইলত যায়। বন্ধুসকল প্ৰথম খবৰটি হৈছে গোমাংস ভাৰতৰ ৰাষ্ট্ৰীয় খাদ্য। এই বিতৰ্কিত মন্তব্য কৰিছিল এগৰাকী বিজেপি প্ৰাৰ্থীয়ে, আৰু তাৰ পিছতে সেই প্ৰাৰ্থীগৰাকীৰ বিৰুদ্ধে গোচৰ তৰিছে নিৰ্বাচন আয়োগে। গোমাংসক ভাৰতৰ ৰাষ্ট্ৰীয় খাদ্য হিচাপে অভিহিত কৰি এতিয়া নিৰ্বাচন আয়োগৰ ৰখত পৰিছে এগৰাকী বিজেপি প্ৰাৰ্থী। গৌৰীপুৰ সমষ্টিৰ বিজেপি প্ৰাৰ্থী বনেন্দ্ৰ কুমাৰ মুছাহাৰীয়ে এখন নিৰ্বাচনী সভাত এই বুলি মন্তব্য কৰিছিল যে গোমাংস ভাৰতৰ ৰাষ্ট্ৰীয় খাদ্য। মুছলমান ভোটাৰক আকৃষ্ট কৰিবলৈ বিজেপি প্ৰাৰ্থীগৰাকীয়ে কৈছিল যে গোমাংস যেহেতু ৰাষ্ট্ৰীয় খাদ্য সেয়াক নিষিদ্ধ কৰিবলৈ কোনে সাহস কৰিব। বিজেপি প্ৰাৰ্থীগৰাকীৰ এনে মন্তব্যক লৈ ৰাজ্যজুৰি তুমুল প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱাৰ পিছতে আজি নিৰ্বাচন আয়োগে বিজেপি প্ৰাৰ্থী বনেন্দ্ৰ কুমাৰ মুছাহাৰীৰ বিৰুদ্ধে গৌৰীপুৰ থানাত এখন এজাহাৰ দাখিল কৰিছে। যোৱা বছৰৰ 29 ডিচেম্বৰত বিজেপিত যোগদান কৰা মুছাহাৰীয়ে নিৰ্বাচনী সভাখনত মুছলমান ভোটাৰক আকৰ্ষণ কৰিবলৈ কৈছিল যে গোমাংস হৈছে এবিধ আন্তঃৰাষ্ট্ৰীয় খাদ্য। অসমৰ গাঁও অঞ্চলত বাস কৰা শিক্ষিত মুছলমান লোকসকলে এই কথা ভালদৰে বুজি পায় যে এনেহেন আন্তঃৰাষ্ট্ৰীয় খাদ্য এবিধ বিক্ৰী নিষিদ্ধ কৰাৰ কাৰো সাধ্য নাই। উল্লেখযোগ্য যে 1996 চনৰ বিধানসভা নিৰ্বাচনত বনেন্দ্ৰ কুমাৰ মুছাহাৰীয়ে এগৰাকী নিৰ্দলীয় প্ৰাৰ্থী হিচাপে বিজয়ী হৈছিল। 2001 চনত মুছাহাৰী অগপৰ প্ৰাৰ্থী হিচাপে গৌৰীপুৰ সমষ্টিৰ পৰা জয়ী হৈছিল। পৰৱৰ্তী সময়তো বিপিএফত যোগদান কৰি 2011 চনত নিৰ্বাচনত বিজয়ী হৈছিল। বন্ধুসকল তাৰ পিছৰ 2 নম্বৰ খবৰটি হৈছে কৰোনা ভাইৰাছক লৈ কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ নতুন নিৰ্দেশনা। কৰোনা ভাইৰাছক লৈ কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে এক নিৰ্দেশনা জাৰি কৰে বুধবাৰে। এই নিৰ্দেশনাত উল্লেখ কৰা হৈছে যে দেশৰ বিভিন্ন প্ৰান্তত পুনৰ কৰোনাৰ সংক্ৰমণ বৃদ্ধি পোৱাৰ লগতে এই ভাইৰাছত আক্ৰান্ত হৈ মৃত্যু হোৱা লোকৰ সংখ্যাও বৃদ্ধি পাবলৈ ধৰিছে। আগন্তুক উৎসৱসমূহৰ প্ৰতি লক্ষ্য ৰাখি এই নিৰ্দেশনা জাৰি কৰিছে গৃহ মন্ত্ৰালয়ে। প্ৰতিখন ৰাজ্যত যাতে হোলী, শবে বৰাত, বিহু, ঈদ আদি উৎসৱৰ সময়ত মানুহৰ সমাগমৰ ফলত যাতে কৰোনাৰ সংক্ৰমণ অধিক হাৰত বৃদ্ধি নাপায় তাৰ বাবে উৎসৱসমূহৰ সময়ত সীমিত সংখ্যক লোক উপস্থিত থকা বা সমাগম হ'ব লাগিব। এই উৎসৱৰ সময়খিনি মানুহৰ সমাগম কম হ'লে কৰোনাৰ সংক্ৰমণ হ্ৰাস পাব বুলি উল্লেখ কৰিছে গৃহ মন্ত্ৰালয়ে। বন্ধুসকল তাৰ পিছৰ 3 নম্বৰ খবৰটি হৈছে কোন হ'ব দেশৰ পৰৱৰ্তী মুখ্য ন্যায়াধীশ। নাম প্ৰস্তাৱ কৰিলে মুখ্য ন্যায়াধীশ ববদেই। কোন হ'ব দেশৰ পৰৱৰ্তী মুখ্য ন্যায়াধীশ? এই প্ৰশ্ন এতিয়া দেশৰ বিভিন্নজনৰ মাজত চৰ্চিত হ'বলৈ আৰম্ভ কৰিছে, কিয়নো আৰু প্ৰায় এমাহ পিছতে উচ্চতম ন্যায়ালয়ৰ বৰ্তমানৰ মুখ্য ন্যায়াধীশ এছ এ ববদেই অৱসৰ গ্ৰহণ কৰিব। সেয়েহে এনে পৰিস্থিতিত দেশৰ পৰৱৰ্তী মুখ্য ন্যায়াধীশ কোন হ'ব সেয়া চৰ্চিত হোৱাটো স্বাভাৱিক কথা। ইয়াৰ মাজতে আজি উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ এছ এ ববদেই দেশৰ পৰৱৰ্তী মুখ্য ন্যায়াধীশগৰাকীৰ নাম প্ৰস্তাৱ কৰে। সেই মৰ্মে দেশৰ পৰৱৰ্তী মুখ্য ন্যায়াধীশ হিচাপে ববদেই এন ভি ৰমনৰ নাম প্ৰস্তাৱ কৰিছে। শুকুৰবাৰে কেন্দ্ৰীয় আইনমন্ত্ৰী ৰবিশংকৰ প্ৰসাদে উচ্চতম ন্যায়ালয়ৰ বৰ্তমানৰ মুখ্য ন্যায়াধীশ এছ এ ববদেইলৈ এখন চিঠি লিখি তেওঁৰ পিছত কোনে মুখ্য ন্যায়াধীশৰ পদত বহাটো তেওঁ বিচাৰে সেয়া জানিব বিচাৰিছিল। অৱশেষত জ্যেষ্ঠতাৰ ভিত্তিতে এন ভি ৰমনৰ নাম ববদেই প্ৰস্তাৱ কৰা বুলি সংবাদ প্ৰতিষ্ঠানত বাতৰি প্ৰকাশ পাইছে। যদি ববদেইৰ প্ৰস্তাৱ মানি লৈ কেন্দ্ৰীয় চৰকাৰে ৰমনক মুখ্য ন্যায়াধীশৰ পদত অধিষ্ঠিত কৰে তেন্তে তেওঁ উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ হিচাপে 2022 চনৰ 26 আগষ্ট পৰ্যন্ত কাৰ্যনিৰ্বাহ কৰিব পাৰিব। এন ভি ৰমনৰ জন্ম হৈছিল 1957 চনৰ 27 আগষ্টত অন্ধ্ৰপ্ৰদেশৰ এটা কৃষক পৰিয়ালত। 2000 চনৰ জুন মাহত অন্ধ্ৰপ্ৰদেশ উচ্চ ন্যায়ালয়ৰ স্থায়ী ন্যায়াধীশ হৈছিল। ইয়াৰ পিছত দিল্লী উচ্চ ন্যায়ালয়ৰ প্ৰধান বিচাৰপতি হিচাপে নিযুক্ত হয়। 2014 চনৰ ফেব্ৰুৱাৰী মাহত তেওঁ উচ্চতম ন্যায়ালয়ত ন্যায়াধীশ হিচাপে নিযুক্তি লাভ কৰে। বন্ধুসকল তাৰ পিছৰ 4 নম্বৰ খবৰটি হৈছে কৰোনা ভাইৰাছৰ সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি 30 এপ্ৰিললৈকে আন্তৰ্জাতিক বিমান সেৱা বন্ধ ৰখাৰ সিদ্ধান্ত। দেশত মহামাৰী কৰোনাই পুনৰ সংহাৰী ৰূপ ধাৰণ কৰিছে। সংক্ৰমণ নিয়ন্ত্ৰণ কৰাৰ বাবে চৰকাৰে পুনৰ সাৱধানতামূলক ব্যৱস্থা গ্ৰহণ কৰা আৰম্ভ কৰিছে। সেয়েহে আন্তৰ্জাতিক বিমান সেৱা বন্ধ ৰখাৰ সিদ্ধান্ত 30 এপ্ৰিল 2021লৈকে বৃদ্ধি কৰিছে। অৱশ্যে অসামৰিক বিমান পৰিচালনা সঞ্চালকালয় ডিচিজিয়ে জনায় যে প্ৰয়োজন হ'লে সংশ্লিষ্ট কৰ্তৃপক্ষৰ অনুমোদনৰ পিছত কেইটামান আন্তৰ্জাতিক পথত বিমান সেৱা কৰিব পাৰিব। জানিব পৰা মতে ভাৰত অভিযানৰ অধীনত আমেৰিকা যুক্তৰাষ্ট্ৰ, জাৰ্মানী আৰু ফ্ৰান্সকে ধৰি 27খন দেশৰ সৈতে আৰম্ভ কৰা বাবল ইণ্ডিয়া ভ্ৰমণ অব্যাহত থাকিব যদিও যাত্ৰীসকলে চৰকাৰী নিৰ্দেশনা অনুসৰিহে বিমানেৰে ভ্ৰমণ কৰিব পাৰিব। বন্ধুসকল তাৰ পিছৰ 5 নম্বৰ খবৰটি হৈছে কংগ্ৰেছে ভোটৰ বাবে যিকোনো কৰিব পাৰে। বিহপুৰীয়াত এই মন্তব্য দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। কংগ্ৰেছে ভোটৰ বাবে যিকোনো কৰিব পাৰে।
বিহপুৰীয়াত এই মন্তব্য দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ধাৰাবাহিকভাৱে পশ্চিমবংগ আৰু অসমত নিৰ্বাচনী প্ৰচাৰ চলাই আছে। বুধবাৰে পশ্চিমবংগৰ কান্থীত এখন জনসভা সম্বোধন কৰাৰ পিছত প্ৰধানমন্ত্ৰী মোদীয়ে অসমৰ বিহপুৰীয়াত এখন বিশাল জনসভাত অংশ লয়। এই সময়ছোৱাত প্ৰধানমন্ত্ৰীগৰাকীয়ে কংগ্ৰেছক তীব্ৰ ভাষাৰে সমালোচনা কৰে। বিজেপি প্ৰাৰ্থী অমীয় কুমাৰ ভূঞাৰ হৈ প্ৰচাৰ সভাত অংশ লৈ প্ৰধানমন্ত্ৰী মোদীয়ে কংগ্ৰেছৰ দীঘলীয়া শাসনকালত যিমান সত্ৰ নামঘৰ অবৈধ দখলকাৰীৰ কবলত আছিল সেই সকলোবোৰ বিজেপিয়ে মুক্ত কৰা বুলি কয়। ভটৰদৰা থানাৰ দৰে ভূমি অবৈধ দখলকাৰীৰ কবলত থকাৰ পিছতো ইয়াক মুক্ত কৰিবলৈ কংগ্ৰেছে কোনো পদক্ষেপ নললে বুলি কটাক্ষ কৰি মোদীয়ে তেওঁ কয় যে কংগ্ৰেছৰ হাত আজি এনে লোকৰ সৈতে লগ লাগিছে যাৰ আধাৰ কেৱল মাত্ৰ অসমৰ পৰিচয় বিনষ্ট কৰা। আপুনি এইটো হোৱাটো বিচাৰে নেকি? নিজৰ সংস্কৃতি পৰম্পৰা বিনষ্ট হ'ব দিব নেকি? অনুপ্ৰৱেশকাৰী ভোট বেংকেৰে শাসনভাৰ দখলৰ পৰিকল্পনা কৰিছে কংগ্ৰেছে। কংগ্ৰেছে ভোটৰ বাবে যিকোনো কৰিব পাৰে, যিকোনো লোককে ল'ব পাৰে, যিকোনো লোককে বিশ্বাসঘাতকতা কৰিব পাৰে, এইদৰে কংগ্ৰেছে কটাক্ষ কৰে মোদীয়ে। আনহাতে মোদীয়ে জনসভাখনত কংগ্ৰেছ নেতৃত্বাধীন মহাজোঁটক মহামিছলীয়া বুলি উল্লেখ কৰে। বন্ধুসকল, তাৰপিছৰ 6 নম্বৰ খবৰটিয়ে হৈছে বিজেপিৰ চৰম মিথ্যাচাৰ। প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ বিজ্ঞাপনত থকা মহিলাগৰাকী থাকে ভাড়া ঘৰত, কিন্তু ফটো কোনে লগালে সেই কথা কোনেও নাজানে। ছ'চিয়েল মিডিয়াত প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ এটা বিজ্ঞাপনক লৈ বিতৰ্ক চলি থকাৰ সময়তে বিজেপি IT চেলৰ হেড অমিত মালবিয়াই টুইট কৰি কয় যে প্ৰতীকাত্মক ৰূপত এনেধৰণৰ ফটো সদায় ৰাজনৈতিক বিজ্ঞাপনত ব্যৱহাৰ কৰা হয়। প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ কথা বুজাবলৈ গৈ এনেকুৱা ধৰণৰ ফটো পশ্চিমবংগত ব্যৱহাৰ কৰাটো কোনো অসাধাৰণ কথা নহয়। তৃণমূল কংগ্ৰেছেও তেওঁলোকৰ ইস্তাহাৰত এনেকুৱা ফটো ব্যৱহাৰ কৰিছিল। আচলতে ঘটনাটো কি হৈছে চাওক। পশ্চিমবংগত প্ৰধানমন্ত্ৰীৰ সৈতে এগৰাকী মহিলাৰ ফটো লগাই বিজেপিয়ে দাবী কৰিলে যে এইগৰাকী মহিলাই প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত ঘৰ লাভ কৰি আনন্দিত হৈছে। ইমানতে ক্ষান্ত নাথাকি বিজেপিয়ে 25 ফেব্ৰুৱাৰী তাৰিখে সেইখন ফটো ব্যৱহাৰ কৰি বাতৰি কাকতত বিজ্ঞাপন প্ৰকাশ কৰি লিখিলে যে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত মই ঘৰ লাভ কৰিলোঁ। অৰ্থাৎ লক্ষ্মী দেৱীয়ে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত ঘৰ লাভ কৰিলে। কিন্তু হাস্যকৰ কথাটো হ'ল যে যেতিয়া সাংবাদিকে লক্ষ্মী দেৱীক সাক্ষাৎ কৰিলে তেতিয়া লক্ষ্মী দেৱীয়ে জনালে যে কলকাতাৰ বহুবজাৰ এলেকাত এতিয়াও এটা সৰু ভাড়াঘৰতে পৰিয়ালৰ আন 6জন লোকৰ সৈতে লক্ষ্মী দেৱীয়ে বাস কৰে। সাংবাদিকক লক্ষ্মী দেৱীয়ে কয় যে তেওঁ চৰকাৰৰ তৰফৰ পৰা কোনো ঘৰ লাভ কৰা নাই আৰু এতিয়াও পৰিয়ালৰ আন 6জন লোকৰ সৈতে ভাড়াঘৰতে বাস কৰে। বন্ধুসকল, তাৰপিছত 7 নম্বৰ খবৰটিয়ে হৈছে আকৌ সম্পূৰ্ণ লকডাউন ঘোষণা। মহাৰাষ্ট্ৰত কৰোনা মহামাৰীৰ দ্ৰুত সংক্ৰমণৰ পৰিপ্ৰেক্ষিতত 26 মাৰ্চৰ পৰা 4 এপ্ৰিললৈকে ৰাজ্যখনৰ 20 জিলাত প্ৰশাসনে সম্পূৰ্ণ লকডাউন ঘোষণা কৰিছে। যোৱা কেইবাদিনো ধৰি মহাৰাষ্ট্ৰ চৰকাৰে জনসাধাৰণক যাৱতীয় নিয়মসমূহ পালন কৰিবলৈ আহ্বান জনোৱাৰ লগতে নিৰন্তৰভাৱে লকডাউনৰ সতৰ্কবাণী জাৰি কৰিছিল। সম্প্ৰতি মহামাৰীৰ দ্ৰুত সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি মহাৰাষ্ট্ৰ প্ৰশাসনে ৰাজ্যখনৰ 20 জিলাত সম্পূৰ্ণ লকডাউনৰ সিদ্ধান্ত লৈছে। যোৱা 24 ঘণ্টাত দেশত কৰোনাত আক্ৰান্ত হৈ 275 জন লোকৰ মৃত্যু হৈছে। মৃত্যু হোৱা লোকসকলৰ ভিতৰত 132 জন লোকেই মহাৰাষ্ট্ৰত বৰ্তমানলৈকে 53,589 জন লোকৰ মৃত্যু হোৱাৰ বিপৰীতে সমগ্ৰ দেশত মুঠ মৃতকৰ সংখ্যা 1,60,441 জন। বন্ধুসকল, তাৰপিছত 8 নম্বৰ খবৰটিয়ে হৈছে শ বিজেপি আৰু AJP কৰ্মীৰ অসম জাতীয় পৰিষদত যোগদান। ইয়াৰ পৰা আধা সংখ্যকে আছিল RSSৰ সক্ৰিয় কৰ্মী। শ বিজেপি আৰু AJP কৰ্মীৰ অসম জাতীয় পৰিষদত যোগদান। ইয়াৰ পৰা আধা সংখ্যকে RSSৰ সক্ৰিয় কৰ্মী আছিল। বুধবাৰে অসম জাতীয় পৰিষদৰ এখন সভাত এইদৰে প্ৰায় 300 বিজেপিৰ অগবৰ কৰ্মীয়ে অসম জাতীয় পৰিষদত যোগদান কৰে। পূব গুৱাহাটী সমষ্টিৰ এখন নিৰ্বাচনী প্ৰচাৰ সভাত এইদৰে অদীপ কুমাৰ ফুকনৰ উপস্থিতিত বহু লোকে অসম জাতীয় পৰিষদত যোগদান কৰে। সেই সভাতেই পূব গুৱাহাটী বিধানসভা সমষ্টিৰ অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী অদীপ কুমাৰ ফুকনে কয় যে উন্নয়নৰ বাবে বিজেপিয়ে একো নকৰিলে ৰাজপুতৰ আন্দোলন বিধানসভালৈ নিব লাগিব বুলি হুংকাৰ দিয়ে। তেওঁ লগতে কয় যে কাৰ্যকৰী কৰাৰ ঘোষণাৰ বিৰোধিতা কৰোঁ আৰু কৰি যাম। বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতিয়ে কৰা ঘোষণাক সমালোচনা কৰে ফুকনে। তেওঁ ইয়াৰ বিৰুদ্ধে ৰাজনৈতিকভাৱে যুঁজ দিয়াৰ কথা উল্লেখ কৰে। সেই সভাতে অদীপ কুমাৰ ফুকনে কয় যে বিজেপি পুনৰ জয়ী হ'লে জাতিধ্বংসী আইন আনিব। সেই আইন যাতে বিজেপিয়ে প্ৰৱৰ্তন কৰিব নোৱাৰে তাৰ বাবে বিজেপিক পৰাভূত কৰাটো প্ৰয়োজন হৈ পৰিছে। অসম জাতীয় পৰিষদৰ চৰকাৰ হ'লে এনে জাতিধ্বংসী আইনৰ বিৰুদ্ধে বিধানসভাত প্ৰস্তাৱ লোৱা হ'ব। সেই সভাতে তেওঁ কয় যে ঘৰে ঘৰে জাতীয় পৰিষদ, ঘৰে ঘৰে উপাৰ্জন শ্লোগান। অসম জাতীয় পৰিষদৰ চৰকাৰ হ'লে 63,000 ভূমিহীন লোকক ভূমিপট্টা প্ৰদান কৰিব অসম জাতীয় পৰিষদে। বন্ধুসকল, তাৰপিছত 9 নম্বৰ খবৰটিয়ে হৈছে বৈচিত্ৰ্যময় অসমখন বিভাজন কৰাৰ লক্ষ্য বিজেপিৰ। সেয়েহে অসমত প্ৰৱৰ্তন কৰিছে। সংবাদমেলত এই মন্তব্য কংগ্ৰেছ নেতা প্ৰমোদ তিৱাৰীৰ।
ৰাজ্যত বলিছে নিৰ্বাচনী গৰম বতাহ প্ৰতিটো প্ৰান্তত সাহস বিৰোধী নিৰ্বাচনী প্ৰচাৰ বাদ পৰি ৰোৱা নাই কংগ্ৰেছ দল বুধবাৰে এক সংবাদমেল সম্বোধন কৰে কংগ্ৰেছৰ প্ৰাক্তন সাংসদ তথা জ্যেষ্ঠ নেতা প্ৰমোদ তিৱাৰীয়ে বিজেপিৰ সংকল্পপত্ৰক সমালোচনা কৰি তিৱাৰীয়ে কয় যে 2016 চনত যিসমূহ সংকল্প ল'ব লাগিছিল সেয়া নহল বিপৰীতে পুনৰ 2021ত বিজেপিয়ে গ্ৰহণ কৰিছে সংকল্প এয়া মিছা প্ৰতাৰণা 2016ত গ্ৰহণ কৰা কিমান প্ৰতিশ্ৰুতি পূৰণ কৰিলে বিজেপিয়ে তাৰ উত্তৰ প্ৰথমে প্ৰকাশ কৰক অসম এখন বৈচিত্ৰ্যময় ৰাজ্য বিভিন্ন ভাষা ভাষী সংস্কৃতিৰ ৰাজ্য কিন্তু এই বৈচিত্ৰ্যময় ৰাজ্যখন বিভাজন কৰাৰ লক্ষ্য বিজেপিৰ সেয়া অসমত কা প্ৰৱৰ্তন কৰিছে পিছে কংগ্ৰেছ স্পষ্ট আমি কথা নহয় কামেৰে কৰিম তাৰ বাবে 5 গ্যাৰাণ্টি প্ৰদান কৰা হৈছে অসমবাসীক চৰকাৰ গঠন হোৱাৰ লগে লগে এই 5 গ্যাৰাণ্টি কাৰ্যকৰী কৰিম কলে কংগ্ৰেছ নেতাজনে বিজেপিৰ দিনত অসমত হ্ৰাস পাইছে জিডিপি বৃদ্ধি পাইছে মহিলাৰ ওপৰত উৎপীড়ন দেশৰ ভিতৰত অসমত সৰ্বাধিক বৃদ্ধি হৈছে নিবনুৱা সমস্যা যেটো সমস্যা সমাধানৰ বাবে বিজেপি চৰকাৰে কাম কৰা নাই বিগত নিৰ্বাচনত সকলোৰে আনন্দ সৰ্বানন্দ বুলি ব্যাপক প্ৰচাৰ চলাইছিল কিন্তু এইবাৰ মৌন সংবাদমেলত এইদৰে মন্তব্য কৰে কংগ্ৰেছ নেতাজনে ইতিহাসত প্ৰথমবাৰৰ বাবে বৰ্তমানৰ মুখ্যমন্ত্ৰীগৰাকী আকৌ মুখ্যমন্ত্ৰী হ'ব বুলি নিৰ্বাচনী প্ৰচাৰ চলাব পৰা নাই ইয়াৰ আঁৰত বৰ্তমানৰ মুখ্যমন্ত্ৰীগৰাকীক ব্যৰ্থ বুলি দাবী কংগ্ৰেছ নেতা প্ৰমোদ তিৱাৰীৰ